नमस्कार, आपोनालोक सकलोके पुनर्बार स्वागतम जनाइछो माइ मजिद बन्धुसकल। पुलकते सामहक आजि सन्ध्यार सातटा गुरुत्वपूर्ण खबर। प्रथमटो खबर, राज्य कपाय जोवा एस आई जुनमनिर एबार मृत्युर तदन्त करिबोलै दिल्लीर परा गुवाहाटीत उपस्थित सि बि आईर दल। आरु आजिर दिनटोत इतिमध्ये सि बि आईए आरम्भ करिछे तदन्ত प्रक्रिया। एस आई जुनमनिर एबार मृत्युर घटना सन्दर्भत सि बि आईर तदन्ত आरम्भ। गुवाहाटीर सि आई डिर कार्यालयत उपस्थित হৈছে सि बि आईर एटा आठजनिया दल। सि आई डिर परा লৈছে प्राथमिक अनुसन्धानर तथ्य আৰু কিছু সময় পাছতেই জুনমনিৰ এবাৰ দুৰ্ঘটনাস্থলীলৈ যাব সি বি আইৰ দল। গুৱাহাটীৰ পৰা জখলাবন্দলৈ ৰাওনা হ'ব সি বি আইৰ দলটো। জুনমনিৰ এবাৰ দুৰ্ঘটনাস্থলী তন্নতন্নকৈ পৰীক্ষা কৰিব সি বি আইয়ে। সি বি আইৰ এছ পি আই পি এছ লাভলী কাটিয়াৰ নেতৃত্বত চলিব এই তদন্ত প্ৰক্ৰিয়া। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, অসমৰ 29খন জিলাত জারি করা হয়েছে হাই এলার্ট। অসমৰ এই 29খন জিলার জনসাধারণ সাবধানে থাকক, আগন্তক চারিদিনত এই 29খন জিলাত হব ভয়ঙ্কর ধুমুহা বরষুণ, এই কথা জনাইছে বতর বিজ্ঞান কেন্দ্র। অহা চারিদিনত রাজ্যত রুদ্র রূপ লব বতরে। বান বিভীষিকার মাজতে রাজ্যৰ 29খন জিলাত জারি করা হয়েছে হাই এলার্ট। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিলে বিশেষ সতৰ্কবাণী। 15ৰ পৰা 29 জুনলৈ প্ৰবল বৃষ্টিপাত ধুমুহাই ৰাজ্য কঁপোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। ৰাজ্যৰ 5খন জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট আৰু আন 24খন জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। ৰাজ্যৰ কোন জিলাত কি এলাৰ্ট জাৰি কৰা হৈছে চাওঁ আহক। ধুবুরী, গোয়ালপাড়া, কোকরাঝার, চিরাং, বাক্সাত জারি করা হয়েছে ইয়েলো এলার্ট। কামরূপ গ্রাম্য, কামরূপ মেট্রো, দরং, উদালগুড়ি, মরিগাঁও, পশ্চিম কার্বিআংলং, কার্বিআংলং, গোলাঘাট, শোণিতপুর, বিশ্বনাথ, লক্ষিমপুর, ধেমাজি, যোরহাট, মাজুলী, শিবসাগর, চৰাইদেউ, ডিমা হাসাও, কাছাৰ আৰু করিমগঞ্জ জারি করা হয়েছে ইয়েলো এলার্ট। বৰপেটা, বঙাইগাঁও, নলবাৰী, ডিব্ৰুগড়, তিনিচুকীয়াত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। বিজুলী, ঢেৰেকনি, প্ৰচণ্ড ধুমুহা, প্ৰবল বৃষ্টিপাতৰ বাবে ৰাজ্যৰ একেখন জিলাত জাৰি কৰা হৈছে হাই এলাৰ্ট। পৰৱৰ্তী খবৰ, দেশবাসীলৈ এক উদ্বেগজনক খবৰ। হাজাৰ হাজাৰ কোটিপতি এৰিছে দেশ। 2023 বৰ্ষত 6000ৰো অধিক ভাৰতীয় নাগৰিকে ভাৰতৰ নাগৰিকত্ব ত্যাগ কৰি অন্য দেশৰ নাগৰিকত্ব গ্ৰহণ কৰিব, শেহতীয়া প্ৰতিবেদনত প্ৰকাশ পাইছে এই ভয়ংকৰ তথ্য। হাজাৰ হাজাৰ কোটিপতিয়ে এৰিছে দেশ। ভাৰত এৰি অন্য দেশলৈ ঢাপলি মেলিছে একাংশ কোটিপতি নাগৰিকে। 2023 চনত ভাৰতত ভয়ংকৰভাৱে হ্ৰাস হ'ব কোটিপতিৰ সংখ্যা। অতি কমেও 6500 কোটিপতিয়ে ভাৰত এৰি বিদেশলৈ ঢাপলি মেলিব। হেনলি প্ৰাইভেট ৱেলথ মাইগ্ৰেশ্যন ৰিপৰ্টত প্ৰকাশ পাইছে এই তথ্য। এই ৰিপৰ্টৰ মতে বিভিন্ন কাৰণত ভাৰত এৰি আন দেশৰ নাগৰিকত্ব ল'ব কোটিপতিসকলে। 10 লাখ ডলাৰতকৈ অধিক ধন থকা লোকক এই সংখ্যাত অন্তৰ্ভুক্ত কৰা হৈছে। ৰিপৰ্টৰ মতে 2023 চনত কমেও 13500 কোটিপতি নাগৰিকে চীন দেশ এৰি অন্য দেশলৈ যাব আৰু এই তালিকাত দ্বিতীয় স্থানত আছে ভাৰত। উল্লেখযোগ্য যে যোৱা বৰ্ষত ভাৰতৰ পৰা প্ৰায় 7500গৰাকী নাগৰিকে ভাৰতৰ নাগৰিকত্ব ত্যাগ কৰি অন্য দেশৰ নাগৰিকত্ব লৈছিল। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যত বানৰ সংহাৰ। বানপানীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে ৰাজ্যত আৰু এই বৰ্ষৰ প্ৰথমটো বানে প্লাবিত কৰিছে ৰাজ্যৰ 21000ৰো অধিক লোকক। পুনৰ ৰাজ্যত বানৰ সংহাৰ।
গৰমৰ প্ৰকোপ বৃদ্ধি পোৱাৰ মাজতে একেৰাহে হোৱা বৰষুণৰ পাছত ৰাজ্যৰ বিভিন্ন স্থানত এতিয়া বানে সৃষ্টি কৰিছে সন্ত্ৰাসৰ কেইবা ঠাইত মথাউৰি ভাঙিও সৃষ্টি হৈছে অবৰ্ণনীয় পৰিস্থিতিৰ ৰাজ্যৰ প্ৰায় 21,000 লোক প্ৰভাৱিত হৈছে বানৰ পৰা বিশেষকৈ ধেমাজি আৰু লখিমপুৰ জিলাত চলিত বৰ্ষৰ বানে সংহাৰ সৃষ্টি কৰিছে এই দুয়োখন জিলাৰ 19খনকৈ গাঁও জলমগ্ন হোৱাৰ লগতে 13.5 হেক্টৰ ভূমি জলমগ্ন হৈছে লখিমপুৰ ধেমাজিৰ উপৰিও দৰং বিশ্বনাথ আদি জিলাত বানৰ প্ৰকোপ দেখা গৈছে উল্লেখযোগ্য যে ধাৰাসাৰ বৰষুণৰ পাছতে এই ৰাজ্যসমূহত বানপানীয়ে প্ৰলয় আৰম্ভ কৰিছে আৰু ইয়াৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা অনুসৰি আগন্তুক 5 দিনত উত্তৰ পূবত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে যদিহে আগন্তুক পাঁচ দিন নেৰানেপেৰা বৰষুণ দি থাকে তেন্তে ৰাজ্যৰ আন নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ আশংকা আছে পৰৱৰ্তী খবৰ সাৱধান ভয়ংকৰ গতিত আহি আছে সাগৰীয় ঘূৰ্ণীবতাহ বিপৰ্যয় প্ৰতি ঘণ্টাত 150 কিলোমিটাৰ বেগেৰে আহি আছে সাগৰীয় ঘূৰ্ণীবতাহ বিপৰ্যয় আৰু ইতিমধ্যে গুজৰাটত খুন্দা মাৰিছে এই ঘূৰ্ণীবতাহ বিপৰ্যয়ে আৰু ঘূৰ্ণীবতাহ বিপৰ্যয়ৰ মাজতে 3.5 প্ৰাবল্যৰ ভূমিকম্পই কঁপাই গ'ল গুজৰাটৰ কচ্চৰ আৰু ইতিমধ্যে গুজৰাটত বন্ধ কৰি দিয়া হৈছে সকলো ধৰ্মীয় অনুষ্ঠান আৰু শিক্ষানুষ্ঠান গুজৰাটত খুন্দা মাৰিলে ঘূৰ্ণীবতাহ বিপৰ্যয়ে আৰু ঘূৰ্ণীবতাহ বিপৰ্যয়ৰ বাবে 50,000 লোকক নিৰাপদ স্থানলৈ প্ৰেৰণ কৰা হৈছে উপকূলীয় প্ৰতিটো অঞ্চলতে হাই এলাৰ্ট জাৰি কৰা হৈছে প্ৰতি ঘণ্টাত 150 কিলোমিটাৰ বেগেৰে আহি আছে এই ঘূৰ্ণীবতাহ বিপৰ্যয় আৰু এই ঘূৰ্ণীবতাহ বিপৰ্যয়ক লৈ দেশজুৰি হাই এলাৰ্ট জাৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই পৰৱৰ্তী খবৰ সন্তানহীন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হয় আপুনি ঠিকে শুনিছে নিৰুদ্দেশ হৈ আছে প্ৰধানমন্ত্ৰী মোদী এই কথা আমি কোৱা নাই এই ঘোষণা কৰিছে মণিপুৰৰ ৰাইজে কিয়নো বিগত কিছুদিন ধৰি গোষ্ঠীগত সংঘৰ্ষক লৈ জ্বলিছে মণিপুৰ আৰু মণিপুৰত ইতিমধ্যে কেইবা শতাধিক লোকে প্ৰাণাহুতি দিছে এই সংঘৰ্ষত তাৰ পিছতো কিন্তু মণিপুৰৰ ৰাইজে প্ৰধানমন্ত্ৰী মোদীৰ দেখা সাক্ষাৎ পোৱা নাই যাৰ বাবে এতিয়া মণিপুৰৰ ৰাইজে নিৰুদ্দেশ ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী মোদীক আৰু নিৰুদ্দেশ ঘোষণা কৰি মণিপুৰৰ ঠায়ে ঠায়ে এই পোষ্টাৰ আঁৰি দিয়া পৰিলক্ষিত হৈছে পৰৱৰ্তী খবৰ পুনৰ ভয়ংকৰ নাও দুৰ্ঘটনা 750 গৰাকী যাত্ৰীৰ ভিতৰত 500ৰ অধিক যাত্ৰী সন্ধানহীন আৰু এই ভয়ংকৰ নাও দুৰ্ঘটনাত 79গৰাকী লোকৰ থিতাতে মৃত্যু হৈছে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে গ্ৰীচত নাইজেৰিয়াৰ পাছত এইবাৰ গ্ৰীচ জাহাজ দুৰ্ঘটনা হৈ সলিল সমাধি ঘটিল 79গৰাকী লোকৰ জাহাজখনত মুঠ কিমানগৰাকী যাত্ৰী আছিল তাৰ কোনো সবিশেষ তথ্য নাই উল্লেখযোগ্য যে গ্ৰীচৰ উপকূল অঞ্চলৰ ডুবি যোৱা এই জাহাজখনত আছিল শৰণাৰ্থী উদ্ধাৰকাৰীয়ে এই পৰ্যন্ত উদ্ধাৰ কৰিছে 104জন লোকক কিন্তু আৰু কেইবা শতাধিক লোক নিৰুদ্দেশ হৈ আছে বুলি সন্দেহ কৰা হৈছে ইউৰোপীয় ইউনিয়নৰ সীমান্ত সংস্থা ফ্ৰণ্টেক্সে দাবী কৰা অনুসৰি দক্ষিণ গ্ৰীচ উপকূলৰ চহৰ পাইলছৰ পৰা প্ৰায় 80 কিলোমিটাৰ দক্ষিণ পশ্চিম আন্তৰ্জাতিক জলসীমাত মঙলবাৰে নিশা দেখা গৈছিল এই শৰণাৰ্থী ভৰ্তি জাহাজখন এই জাহাজখনত কিমান যাত্ৰী আছিল সেয়া স্পষ্ট নহয় যদিও প্ৰায় 750গৰাকী যাত্ৰী আছিল বুলি অনুমান কৰা হৈছে স্থানীয় প্ৰশাসনে অনুমান কৰিছে অত্যাধিক যাত্ৰীৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হৈছে ফ্ৰণ্টেক্সে দাবী কৰিছে যে মঙলবাৰে গভীৰ নিশাই জাহাজখন প্ৰথমে দেখা গৈছিল এক উপকূলৰক্ষী এখন জাহাজে অত্যাধিক বোজা বহন কৰা এই শৰণাৰ্থীৱৰ্তী জাহাজখনলৈ সহায়ৰ হাত আগবঢ়াইছিল যদিও এই জাহাজখনে সেই সহায় অগ্ৰাহ্য কৰিছিল জাহাজখনত আছিল বিভিন্ন দেশৰ শৰণাৰ্থী ইয়াৰ কেইঘণ্টামানৰ পাছতে জাহাজখন ডুবি যায় ইউৰোপীয় ইউনিয়নৰ উদ্ধাৰকাৰী দলৰ দাবী এই জাহাজখনত 750গৰাকী যাত্ৰী আছিল